everyone, welcome back to my channel Monotone Vlog. I am going to go to the house. I am going to the hospital. I am going to vaccine আছে প্রথম ভ্যাকসিনটো ডেরমহিয়া ভ্যাকসিন আজি আছে তালৈ যাবলৈ ওলাইছো আজি ব্লগ এটা কৰিছো যদি দেখাব পাৰো দেখাম আৰু আপোনালোকক কোৱাই নাই নহয় আমাৰ কনমানিজনী নামটো কি ৰাখিলো তাই নামটো ভাল নামটো সানায়া গগৈ আৰু আমি ঘৰত জিউ বুলি মাতিছো সানায়া তো দেউতাকে দিছে নাম আৰু জিউটো মাইনে ভাল লাগে জিউটো আসলে কমনে হ'ব বহুতৰে নাম আছে আমাৰ মানে নামটো ভাল লাগিলে হেতু কাৰণে জিউ বুলি দিছো জিউ মানু বুলি মাতো মই আৰু সবে বেলেগ বেলেগ নাম দিছে নিজৰ মতে মাতে আৰু আমাৰ মায়ে মামনু বুলি মাতে এই জনে জি মন যায় আৰু মৰমত হেতুৱে মাতে আৰু তাৰপিছত কিয়া যাবলৈ ওলাইছো আজি বতৰটো ভালে কৰিছে ৰদ দিছে আৰু গৰম উঠিছে ওলাই ৰেডি হৈ আছো মা মই আৰু তাই যাব আৰু মই তিনিজনী গৈ আছো তেন্তে এটা গৈ থাকো আৰু ভয়ো লাগিছে আসলতে প্ৰথম ভেকচিনটো আৰু ডেৰমহীয়া ভেকচিনটো মানে জ্বৰ উঠে বুলি কৈছে বহুতে সেইটো কাৰণে ভয় লাগিছে আজি কি দেখায় মানে ৰাতিটো কালি ৰাতি অকণমান আমনি কৰিলে আজি ৰাতি কি হয় সেয়াই মানে ভয় লাগিছে আৰু মানে সৰু ল'ৰা ছোৱালীক বেজিলে ভয়ো লাগে আৰু মোৰ মানে বেয়াও লাগে মানে ন কান্দি দিয়ে যে এতিয়া ভয় লাগি আছে মোৰো ভয় লাগি আছে পূৰা ঢাকি দিছা What do you have, Lenny?
Looking deep. Hello everyone. Aaj ek next din video to arambha korisu. Kali vaccine diya himeli. Isbela letai jor hol. Bikhar thaki banwara hoyse. Jeto duta bhoyite bezi disle. Video to dekhile. Apnaloke. তেতিয়া ইমান কন্ডা নাছিলে দিউতে তেতিয়া হুই আছিলে যে হুই থাকিলে তাই গমে নাপায় কিন্তু যেতিয়া হাড় পালে আহি পেনে তেতিয়া পিছবেলালে বিখটো লাহে লাহে আহিছে আৰু হুভৰিটোত তাই দিনতে বিখটো হল ভৰি মাৰি থাকে নহয় এতিয়া মানে হাড় পাই পেনি ভৰি মাৰিব পৰা নাই মেলিব পৰা নাই মেলোতা মেলিব মেলোতে মানে লাহেকৈ মেলিছে কিন্তু আকৌ কোচাব পৰা নাই তেনেকুৱা হৈছে মই মায়ে মানে হাতখন দি দিছে ভৰিত এনেকৈ ভেজাটো তেতিয়াহে তাই অকণমান মানে সকাহ পাইছে আৰু কান্দিছে বহুত বিষত আৰু বিষত কেনেকুৱা লাগে আৰু অকণমান ছোৱালীজনীটো ক'বই নালাগে ন ডাঙৰ মানুহে বিষ হ'লে কেনেকুৱা কষ্ট হয় আৰু আৰু ইটো ভৰিত ৰাতিলৈ হ'ল নহয় ভাবিছিলোঁ ৰাতি নহ'ব দিনতে শেষ হৈ যাব দিনত তাই জ্বৰ উঠিলত পেৰাচিটামল চিৰাপটো দি পঠাইছিলে সেইটো খোৱালোঁ জ্বৰটো নাইকিয়া হ'ল তাৰপিছত আকৌ ৰাতিলৈ আকৌ অকণ উঠিলে মানে ইটো ভৰি বিষ হ'ল যে ৰাতি হোৱা নাই ইমান আমনি কৰিছে কান্দিছে নাখায়ো আৰু দিনত যে আমি বেজী দিব গৈছিলোঁ 11টামান বজাত তেতিয়াই খাই যোৱা আৰু তাই বিষত মানে খাবলৈ পাহৰিলে ইভাগে ভোকত একদম কান্দি থাকে এনেই নাকান্দে তাই কিন্তু ভোক লাগিলে তাই আমনি কৰে তেতিয়া মানে বিষত ভোক চোক ক'ত গ'ল তাই খবৰেই নাই সেইটো কাৰণে আহি চাৰে চাৰিটামানৰ দিনত খাইছে 11টামানতে খোৱা দেই চাৰে চাৰিটামানত তাই মানে ভোকটো লাগিছে আৰু পেৰাচিটামলটো খোৱাৰ পিছত তাই অকণমান হেৰি পাইছে সকাহ পাইছে তাৰপিছত খাবলৈ মন কৰিছে আৰু আকৌ ৰাতিলৈ হ'ল সেয়া এতিয়া নেক্সট দিনা বোলো ভিডিঅ'টো কৰোঁ তেতিয়া তাই শুই আছে গা চা ধুই মেলি আমি আজৰি হ'লোঁ তাইকো ধুৱাই দিলোঁ এতিয়া অকণমান জ্বৰটো নাইকিয়া হৈছে আৰু তাই এতিয়া শুই আছে শুলে ভাল হ'ব আচলতে তাই আজি আজি বিষটো যেন নহয় আৰু দেই একদম ৰাতিলৈ নহ'লে বহুত অশান্তি হয় আৰু মানে তাই কন্দা দেখি মোৰে চকু পানী ওলাই যায় ইমান দুখ লাগে সেয়াই আৰু মই গম পাওঁ যে এইটো বেজী দিলে মানে বিষায় বহুতেই কয় আগতে কিন্তু এটা বেজী দিব বুলি ভাবিছিলোঁ আমি কিন্তু তাত গৈ পিনি দেখিছোঁ চবেই কান্দি আছে কেঁচুৱা ল'ৰা ছোৱালীবিলাকে কন্দা দেখি মোক কিবাই লাগিছে আৰু তাৰপিছত তাত আৰু আছে নহয় মানুহ তেতিয়া কৈছে যে তিনিটা বেজী দিব তিনিটা মায়ে মই একদম আচৰিত খাই গৈছোঁ মানে চিন্তাতে কিবা হৈ গৈছোঁ আৰু তিনিটা দিব বোলো এটা এটাতে বহুত কিবা হৈ যায় আৰু তিনিটা বোলে ভৰিত দুটা দিব আৰু হাতত এটা দিব কিবাই লাগি গৈছিলে তাৰপিছত সেনেকৈয়ে হৈ গ'ল আৰু এই আমাৰ যি মানুহ শুই আছে তাই শুলেহে ভাল হ'ব আচলতে ৰাতি শোৱা নহ'ল নহয় এতিয়া যদি ভালকৈ শুৱে তেতিয়া ভাল হৈ যাব আৰু আৰু এইফালে আমাৰ কপৌফুল দুপাহ ফুলিছে শেহতীয়াকৈ ফুলিছে আমাৰ আমাৰ বিহু শেহতীয়া হৈ গ'ল আৰু এয়া কপৌফুল দুপাহ ফুলি আছে সদায় দুপাহে ফুলে আৰু আৰু পোৱালি নাই দিয়া আৰু দুপাহে ফুলি আছে